কি কৈছা বুলি কোৱা? কি কৈছা? নেল পলিচ লগাই আছো আৰু বৰ্তমান সময়ত এনেকুৱা হৈ পৰিছে মানে নিজৰ ওপৰত অকণমান যদি সময় খৰচ কৰি দিওঁ নহয় সেইটো মানে এনেই ভিডিঅ' কৰি ৰাখিলে ভাল লাগে, মানে স্মৰণীয় মুহূৰ্ত হয়তো। কত দিন হ'ল নেল পলিচ নলগোৱা, চ' আজি ভাবিছোঁ অকণমান সজাই পৰাই তোলোঁ। বাকী এইকেইদিন বাৰু বিশেষ কাম মোৰ হোৱা নাই, এটা টপিকে বিৰাট বেছি ডিষ্টাৰ্ব কৰি আছে মোক। এটা ইণ্টাৰেষ্টিং টপিক হৈ আছে, চুমি চুমি চুমি, গোটেই অসমত বৰ্তমান চুমি হৈ আছে। ভাল লাগিছে চাই, আপোনালোকক কেনেকুৱা লাগিছে ক'ব। মোবাইলটো খুলিবই নোৱাৰি, চিধাই চুমিয়ে ওলায়, মানে মতামতবিলাক ক'ব। বাকী মোৰ মতে মই বহুত বেছি ইণ্টাৰেষ্টিং পাইছোঁ গোটেই টপিকটো, এইটো কাৰণে ইণ্টাৰেষ্টিং পাইছোঁ যে যিসকল মানুহে হ'ব দেই, অ' মা ফ্লাছটোলৈ চাই থাকিলে জলকটাবোক দেখে, কৈ ল'ম কথাটো। যিসকল মানুহে যে দুই নম্বৰী কৰি ইজি মনিৰ পাছত মানে ধান্দাত কৰি টকা ইনকাম কৰিবলৈ বিচাৰে, মানে যিসকল মানুহৰ কম পইচাৰে যোৱা নমৰে, এনেকুৱা মানুহৰ যদি লাষ্টত গৈ দুই নম্বৰী পইচাবিলাক ওলায় বা এনেকৈ দুই নম্বৰী কামবিলাক ওলাই যদি ফচি যায় নহয়, বিৰাট বেছি ভাল লাগে, বিৰাট ফূৰ্তি এটা লাগে মনৰ ভিতৰত, মানে নাচো নাচো লাগি যায় একদম ভাল লাগে মানে। আৰু সকলো ফচিব সেইটো মনত ৰাখিব লাগে সকলোৱে, বহুতে এনেকুৱা দুই নম্বৰ থাকে, মানে অতি উচ্চাকাংক্ষা থকা বহুত মানুহ আছে পৃথিৱীত, গম পাইছেনে? এতিয়া কি নাছিলে আৰু তাইৰ, সকলোবিলাকে আছিলে, কিন্তু কি হ'ল এতিয়া গোটেই সন্মান বুলি কোৱা বস্তুটো কমপ্লিটলি নাইকিয়া হৈ গ'ল। টকা বাহাদুৰীত বাহাদুৰীত হয়তো ক্লিন চিট পাই ওলাইও আহিব পাৰে বা এনেকৈ মানে জামিন লৈ ডাইৰেক্টো আহিব পাৰে, যে কি হয় নাজানো আৰু, টকাৰ আজিকালি দমটো বহুত বেছিতো। কিন্তু যিমান যি হ'লেও লাষ্টটো পাইছে সেইটো ভাল লাগিছে বৰ্তমান সময়ত, আৰু সেইটো চৰকাৰকো ধন্যবাদ দিব লাগিব, কাম কৰিছে আৰু উলিয়াইছে যে কথাটো, ভাল লাগিছে মানে। চুমি বৰাৰ কথা যদি অপেনলি ক'বলৈ গ'লে, লগ পাইছিলোঁ এবাৰ ৰাঘৱ চিনেমাখনৰ যেতিয়া প্ৰমোশ্যন কৰি আছিলে তেওঁলোকে, তেতিয়া মানে আমাৰ তালৈকে তেজপুৰলৈ আহিছিলে, আমি তেজপুৰত আছিলোঁ যে আগতে, তেতিয়া লগ পায়ে মই গম পাইছিলোঁ যে বৰ বেছি সুবিধাজনক নহয়, মানে যেন মাটিত ভৰি নথকা এজনী মানুহ নিচিনা লাগিছিলে মোৰ, দেই মিছা কথা নকওঁ। তেতিয়াও আমি পাতিছিলোঁ, মোৰ লগৰ এজনীও গৈছিলে, তাৰপিছতে পাতিছিলোঁ, মানে বৰ বেছি নালাগিছিলে মানে, আৰু সেইটোহে এতিয়া ফলিয়ালে কথাটো, গম পাইছেনে? কি কৰিব, কিয় মানে কিয় কৰিব লাগে কওকচোন, ইমান টকা আৰু মানে লালসা যে ইমান কেলৈ উচ্চাকাংক্ষা কৰিব লাগে, তাইতো আছিলে ন, চাফিচিয়েণ্ট পইচা আছিলে, কিন্তু সেইখিনি পইচা যোৱা নমই লাগে মানে, ঠগ বাজ কৰি হ'লেও মানে সেইটো কৰিলে। আগৰ পৰা দেখিব নোৱাৰোঁ এইচাম মানুহক ইজিমণি ধান্দাত যি থাকে, আৰু যি মানুহ মানে মোৰ ভগৱানৰ কিবা এটা ধন্যবাদ দিব লাগিব, সৰুৰে পৰা সেইটো মানে টেণ্ডেঞ্চি এটা আছে মোৰ, বেয়া তেনেকুৱা দুই নম্বৰী মানুহ দেখিব দৌৰ লাগিলে, মদ খাই থকা মানুহ এটাই মই অকণমান সহজভাৱে গ্ৰহণ কৰিব পাৰোঁ, কিন্তু এই মানে এইটো ধান্দাৰ মানুহবিলাক একদম দেখিব নোৱাৰোঁ। আৰু ভগৱানৰ কিবা তেনেকুৱা এজন মানুহ দিলে বাৰু, মোৰ পিছফালে আছে মানুহজন, বহুত সৎ হয় আৰু বেয়া যিমান আছে যেনেকৈ আছে তেনেকৈ সুখী, কষ্ট কৰি যি যি টকা পাইছোঁ তেনেকৈ চলিছোঁ, গোটেই পৰিয়াল বস্তু আমি গোটেই তিনিওটা পৰিয়াল মানে তিনিটা প্ৰাণী চলি আছোঁ আৰু এইটোতে হেপী, লাহে লাহে ঘটিম, সৎপথত থাকিও যে মানে ভাল এটা ইনকম কৰিব পাৰি, মানে সমাজৰ হকে কাম কৰিব পাৰি, সেইটো আমি দেখাই দিবলৈ সদায় চেষ্টা কৰি থাকোঁ বা কৰি আহিছোঁ, সেইটো ভাল লাগে। আৰু এইবিলাক কিন্তু এটা কথা মই ক'ব লাগিব দেই, এই যে টপিকটো আহি আছে যে এই টপিকটোৰ পৰা কিন্তু এচাম মানুহৰ কিন্তু ভাল হৈছে, গম পাইছে? এচাম মানুহে সেইটোত মানে এটা পজিটিভিটি বিচাৰি পাইছে, বহুতে ট্ৰেডিঙৰ বিষয়ে ইমান বেছি নাজানে, কিন্তু যিচাম মানুহে দুই নম্বৰী ধান্দাত চলি থাকে সেইচাম মানুহে কিন্তু এইটো ক্ষেত্ৰত মানে ভাবিছে, চাগে চাগে নহয় 100% ভাবিছে যে অ' এইটো দেখোন একেবাৰে ইজি বস্তু, আমি এইটো কৰিব পাৰোঁ। বেয়া মানুহৰ মগজুতটো বেয়া ধান্দাই খেলিব ন, যিমান মিডিয়াত চলি থাকক লাগিলে সেইচাম মানুহে কিন্তু সেইটো কথা ভাবিছে, সেইটো চিয়'ৰ। আমিও ঘটো টকাহে ইনকম কৰিব লাগে, যদি ট্ৰেডিং কৰি বা ট্ৰেডিঙৰ নামত যদি ট্ৰেডিং কৰিম বুলি ইমান টকা লুটিব পাৰি মানুহৰ পৰা, আমিনো কিয় নকৰিম, এনেকৈ ভবা মানুহ কিন্তু 100% আছে, অসমতে আছে, মোৰ মোবাইলৰ ভিডিঅ'ত চাই থকা মানুহো বহুত আছে এনেকুৱা, গম পাইছেনে? সেইটোহে মগজত সোমাইছে মানে ইমান দিনে, সিহঁতি যে লুকাই আছে এই বিশাল যে ফচিলে সেইটো ক্ষেত্ৰত, সেইটোহে ধান্দাত সোমাই আছে, যি যেনেকুৱা তেনেকুৱাই ভাবিব ন সেইটো কথা, কিন্তু নাভাবিব, প্লিজ নাভাবিব, কেতিয়াও দুই নম্বৰী কৰি হাৰি যাব নোৱাৰে আজিৰ যুগত, ভাল কাম কৰক,
সৎপথেৰে পয়সা ঘটিবলৈ চেষ্টা কৰক, সমাজৰ হকে কিবা এটা কাম কৰিবলৈ চেষ্টা কৰক। সঁচাকে যি আছে তাতে সন্তুষ্ট হওক, সেই সুখটো মানসিক শান্তিটো নাপায় মানে এনেকুৱাবিলাক কামত। আপুনি টকা ইনকাম কৰিব গোটেই দেশ বিদেশ গোটেই পৃথিৱী ঘূৰিব পাৰিব, কিন্তু যিটো মানসিক শান্তি সেইটো কেতিয়াও বিচাৰি নাপায়। পৰিয়ালৰ মাজত মানে সুখে দুখে লগৰী হৈ যিটো সুখ পায় নহয়, বহুত বেছি ভাল লাগে সেই সুখটো। লাষ্টত গৈ ইয়ালৈকে ঘূৰি আহিব লাগিব, ক্ষমা কৰি দিয়ক সেইটোৱে। এতিয়া কোনদিনা কান্দি কান্দি ভিডিঅ'টো পাওঁ সেইটোলৈকে চিন্তা কৰি আছো। আপুনি কাইলৈ ধৰা নাই পৰা, কাইলৈ পৰহিলৈ ধৰা পৰিবই। 2 নম্বৰী টকা খাই কেতিয়াও হেৰি নাপা নোৱাৰে মানে। মোৰ বহুত চিনাকি মানুহ এনেকুৱা মানে দেখি আহিছো, গম পাইছানে? কিন্তু কি কব, সাৱধান হওক, সকলোবিলাক সাৱধান হওক। সঁচা সদায় মানে নিজৰ ওপৰত বিশ্বাস থাকক, কষ্ট কৰক, ভাল কাম কৰক। কষ্টটো বেয়া ফালে নকৰিব, বেয়া কাম কৰিও কষ্ট কৰিব পাৰে কিন্তু দেই। বেয়া কাম কৰি থকা মানুহকেইটা মগজটো খটাব লগা হয়, মানসিক কষ্ট কৰিব লগা হয় যে কাক ঠগিম, কাক কেনেকৈ কৰিম, কিন্তু সেইটো নকৰিব। ভাল কামত মগজ খটাওক, একেটা মগজেই ভাল কামতো খটাব পাৰে, বেয়া কামতো খটাব পাৰে। ভালি অ'কে, আজিলৈ আহিছোঁ। অ' আহিছোঁ মানে মেইন টপিকটোৰ কথা কোৱাই নাই নহয়। ভগৱানৰ কিবাত আমাৰ পৰিয়ালটোৰ এটা ডাঙৰ সপোন আছিলে, আমি ধুব আৰু মোৰ ডাঙৰ সপোন এটা। কাইলৈ আপোনালোকে ভিডিঅ'টো পাব ধুনীয়াকৈ। আজি নকওঁ, কিন্তু যদি সেইটো ধুনীয়াকৈ আপোনালোকে আশীৰ্বাদ কৰে, মৰম দিয়ে, তেনেহ'লে কাইলৈৰ ভিডিঅ'টোৰ পাছত আপোনালোকে নিজে গম পাব, মানে বহুত মানুহ উপকৃত হ'ব পাৰিব। অকল মই বা আমাৰ পৰিয়ালটো বুলি নহয়, এনেকৈ বহুত টেলেণ্টেড মানুহ, মহিলা স্পেচিয়েলি মহিলাসকল আছে, যি ঘৰতে বহি আছে কিন্তু সাংঘাতিক টেলেণ্ট আছে, সেইসকল মানুহৰ বহুত বেছি লাভ হ'বলৈ গৈ আছে, বহুত বেছি লাভ হ'বলৈ গৈ আছে মানে সেইটোৱে ক'ম। আৰু বহুতে সুধি আছে যে ট্ৰেডিঙৰ নিচিনা নহয়, অবভিয়াছলি নহয়, সেইটো নাভাবিবই। কষ্ট কৰিব লাগিব, যাৰ টেলেণ্ট আছে সময় দিব লাগিব, যাৰ টেলেণ্ট আছে সি কিন্তু বহুত বেছি লাভৱান হ'ব পাৰিব। যি ভাবি আছে যে জীৱনত একো কৰিব নোৱাৰিলো, এইখিনি টেলেণ্টেৰে এইখিনি কাম কৰি ঘৰত কিবা কিবি বনাইনো মই কি কৰিব পাৰিম, তেওঁলোকৰ কাৰণে কিন্তু ভাল এটা সুযোগ আহি আছে। কাইলৈ ভিডিঅ'টো চাবলৈ নাপাহৰিব প্লিজ। সুকন্যা শইকীয়া ইউটিউব চেনেল, ফেচবুক আৰু ইনষ্টাগ্ৰাম সকলোতে পাব, পাব মানে কেইটা বজাত পায় মই সেইটো নাজানো দেই, মুঠতে চেক কৰিব, এবাৰ হ'লেও মোৰ স্পেচটো চেক কৰিব কাইলৈ দিনটো, তেতিয়া অবভিয়াছলি পাই যাব ঘটনাটো কি আচলতে। গতিকে সেইটো কথাও ক'বলগীয়া আছিলে কৈ দিলোঁ। আজি নেইল পলিচটো আধা কৰিয়া হৈ আছে, চকু জলক টপক লাগিছে। বাই বাই কৈ দিয়া বেবী, বাই বাই।